বলিউডৰ ছবিৰ শ্বুটিং হ'ব অসমত। ছবিত অভিনয় কৰিবলৈ মুম্বাইৰ পৰা অসমলৈ আহিছে 22 বছৰীয়া ৰাজু। এতিয়া ৰাজুক চাবলৈ নলবাৰীত ভিৰ লাগিছে ৰাইজৰ। বলিউডৰ ছবিত অভিনয় কৰা ৰাজু হৈছে এটা প্ৰকাণ্ড গৰু। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতেই ৰখাই যোৱা ৰাজুক চাবলৈ ৰৈছে প্ৰতিজন বাটৰুৱা। সকলোৱে নিজৰ মোবাইলত আবদ্ধ কৰিছে বলিউডৰ ছবিত অভিনয় কৰা ৰাজুক। নলবাৰীৰ বৰজাৰত জিৰণিৰ বাবে ৰোৱা ৰাজুৱে একান্ত মনে খাইছে। তাৰ মাজতেই বিভিন্নজনে লৈছে ৰাজুৰ ফটো। বলিউডৰ ছবিৰ শ্বুটিঙৰ বাবে গুৱাহাটীলৈ অনা হৈছে ৰাজুক। আগে পাছে এইধৰণৰ গৰু বলিউডৰ ছবিতহে দেখিছিল, এতিয়া নিজ চকুৰে এইধৰণৰ গৰু দেখি আনন্দিত সকলো। কেতিয়াবা ফটোত দেখিছোঁ যদিও আৰু হেৰি দেখা পোৱা নাই আৰু, এনেই বাস্তৱত এনেকৈ দেখা নাই আৰু। অসমততো এনেকুৱা গৰু দেখা নাই আমি, সেইটো দেখা লাগিছে আৰু। সেইটো কি প্ৰজাতিৰ গৰু? এতিয়া শুনা পাইছোঁ এই কামাখ্যা মন্দিৰত কিবা চিনেমাৰ শ্বুটিঙৰ কাৰণে আহিছে নেকি, আমি এনেকৈ শুনিছোঁ, সেইকাৰণে ইয়াত ৰৈ দিলে আৰু চালোঁ আমি আটাই।